হাই বন্ধুসকল, আৰু এটা ইম্পৰ্টেণ্ট টপিকৰ সৈতে আপোনালোকৰ ওচৰলৈ আহিছোঁ। ভোকাবুলাৰী ডেভেলপমেণ্ট। ভোকাবুলাৰী ডেভেলপমেণ্ট মানে কি? শব্দ ভাণ্ডাৰ ইম্প্ৰুভমেণ্ট। শব্দ ভাণ্ডাৰ বঢ়াবলৈ আমি যি কৰোঁ সেয়ে হ'ল আৰু। এইটো মানে কি, এটা প্ৰচেছ হয় বাই হুইচ পিপল একুৱাৰ্ছ ৱৰ্ডছ। এইটো মানে এনেকুৱা এটা প্ৰচেছ যাৰ দ্বাৰা মানুহে মানে শব্দৰ জ্ঞান লয়। যেতিয়া এটা সন্তান এটা যেতিয়া ডাঙৰ হৈ আহে লাহে লাহে, সি কি কয় মানে শব্দবোৰ চিনিবলৈ আৰম্ভ কৰে, শব্দবোৰ ক'বলৈ আৰম্ভ কৰে। যেতিয়া সি 1 বছৰীয়া হ'ব, তেতিয়া তাৰমানে সি তাৰ মুখেৰে শব্দ ইমানদিনে ক'ব পৰা নাছিলে, মুখেৰে যিকোনো মানে বুজি নোপোৱা শব্দবোৰ উলিয়াইছিলে। তেতিয়া মানে 1 বছৰত সি মানে মিনিংফুল কথা ক'বলৈ আৰম্ভ কৰিব। আৰু যেতিয়া সি 1ৰ পৰা 1.5 বছৰীয়া হ'ব, সি মানে যিমান কথা ক'ব পাৰিব তাতকৈ বেছিকৈ শব্দবোৰ সি বুজি পাব। এই ভোকাবুলাৰী লাৰ্ণিঙত তাৰমানে কেনেকুৱা হয় প্ৰচেছটো, যেতিয়া ইয়ং চিলড্ৰেন 12ৰ পৰা 24 মাহৰ হ'ব, তেতিয়া সি মানে কি কৰিব, বহুত মানে শিকিবলৈ চেষ্টা কৰিব। তেতিয়া কি কৰিব, মানে খুব শব্দৰ মানে এক্সপ'জাৰ দিব লাগে, বহুত শব্দ তাৰ কব কৈ থাকিব, খুব তাৰ লগত কথা ক'ব লাগিব সেই সময়ত। তেতিয়া সি সেই কথাবোৰ মানে মনত ৰাখিব, মনত ৰাখি মানে সি মানে তেতিয়া বহুত বঢ়িয়াকৈ শিকিব পাৰিব। মানে শিকি শিকি মনত ৰাখি ৰাখি পিছলৈ তাৰমানে বহুত সহজ হ'ব। 24 পৰা 36 মাহলৈ আমি টডলাৰ বুলি কওঁ, বা 40 মান্থলৈকেও আমি টডলাৰ বুলিয়ে কওঁ। এই সময়ত কি কৰিব লাগে, ছফিষ্টিকেটেড ৱৰ্ড মানে ষ্টেণ্ডাৰ্ড ৱৰ্ড কিছুমান আনিব লাগে, সেইবোৰ কথা ক'ব লাগে। আৰু মানে চিনোনিমছ, আমি যেনিবা ডাঙৰ শব্দটোৰ চিনোনিম আমি হিউজো ব্যৱহাৰ কৰিব পাৰোঁ, তেনেকুৱা তাৰমানে মানে চিনোনিমছবোৰ মানে একে সমাৰ্থক শব্দবোৰ আপোনালোকে সেই সময়ত ক'লে সেই টডলাৰে মানে সেইবোৰ গ্ৰাস্প কৰিব পাৰে। তাৰপিছত প্ৰি স্কুল চিলড্ৰেনে মানে কি কৰে, সিহঁতৰ মানে এইটো বিচাৰে মানে সিহঁতৰ বিষয়ে পাষ্ট আৰু ফিউচাৰৰ মানে প্লানিং এইবোৰৰ বিষয়ে মানে সিহঁতৰ লগত কথা পাতিব লাগে। আৰু সিহঁতক সিহঁতৰ মানে কিয় কিয় এনেকৈ সুধি থাকিব, বা এইটো কি কিয় এনেকৈ, গতিকে সিহঁতৰ কথাবোৰ এক্সপ্লেইন কৰি বঢ়িয়াকৈ, আৰু যদি কিয় বুলি সোধে বঢ়িয়াকৈ সিহঁতক মানে উত্তৰবোৰ দিলে সিহঁতে ভোকাবুলাৰী মানে ভালকৈ শিকিব পাৰিব। এতিয়া আমি আহিছোঁ হাউ উই কেন ইম্প্ৰুভ ভোকাবুলাৰী ইন চিলড্ৰেন ষ্ট্ৰেটেজি, মানে কেনেকৈ কি বুদ্ধিৰে আমি তাৰমানে ভোকাবুলাৰী শিকাম। ফ'ল' চাইল্ডছ লিড। ল'ৰা এটা যেতিয়া ডাঙৰ হৈ আহিব, সি মানে তাৰ কিছুমান বিশেষ ক্ষেত্ৰত ইণ্টাৰেষ্ট থাকিব। আমি যেনিবা ৰেল এখনকে কিনি দিলোঁ বজাৰৰ পৰা, তেতিয়া সি ৰেলখন যেতিয়া চলাব, তেতিয়া আমি কিছুমান বিশেষ বিশেষ শব্দ আনিম, হৰণ আনিম, মানে ট্ৰেইনখনৰ লগত ইণ্টাৰেষ্ট আছেতো, গতিকে কৰি আৱাজ দিলে মানে কি কৰিব, হৰণ শব্দটো দি দিম ন, ক'ত য'ত ৰ'ব তাতে গৈ কিনে ক'ম আমি ষ্টেচনত ৰ'ল নেকি, টিকেট লৈছে নে নাই, তেনেকৈ তেনেকৈ আমি ভোকাবুলাৰী তাৰ ইম্প্ৰুভ কৰাই দিম। আৰু ৰিপিটিশ্যন অফ ৱৰ্ডছ বহুত দৰকাৰী। আগতে যিবোৰ শব্দ আমি কৈছোঁ সেইটো এগেইন এণ্ড এগেইন আহি থাকিলে সিহঁতৰ মানে সেইবোৰ শব্দবোৰ মুখস্থ হ'ব আৰু ভোকাবুলাৰী ইম্প্ৰুভ হ'ব। এতিয়া এই দুখন হেৰি দুখন চাওঁচোন, মানুহ এই ল'ৰাৰ ল'ৰা মানে এজন ল'ৰাই দুটা ফটোলৈ চাওঁ, ই মানে যেতিয়া কম কম শব্দ কৈ থাকে সি বঢ়িয়াকৈ মানে বুজি পাব, মানে গ্ৰাস্প কৰিব। কিন্তু একেলগে যদি 100 বাৰ শব্দ কৈ দিয়ে তাৰমানে সি বুজি নাপাব। গতিকে বম্বাৰ্ডিং মানে কি, বম পেলোৱাৰ নিচিনা একেলগে বহুত মানে হেৰি কৰি দিয়া, বৰষুণ দিয়াৰ নিচিনা কণ্ডিশ্যন, তেনেকুৱা তাৰমানে একেলগে বহুত কথা মানে শব্দ কৈ দিলে সি বুজি নোপোৱা হ'ব। নেক্সট কি হ'ল, হেল্পিং দ্য চাইল্ড টু ন' দ্য মিনিং অফ এ নিউ ৱৰ্ড। যেতিয়া ল'ৰা এটাক নতুন শব্দ এটাৰ সৈতে পৰিচিত কৰি দিম, তেতিয়া তাৰমানে তাৰ অৰ্থটো বুজিবলৈ আমি তাক মানে হেৰি কৰিব লাগিব, মানে হেল্প কৰিব লাগিব। উদাহৰণস্বৰূপে আমি যেন চেলাই বা জিভাৰ পানী ন, তেতিয়া সি মানে সেইটো বুজি নাপালে আমি কি কৰিব লাগিব, যেতিয়া মই তোমাক চকলেট দিওঁ তেতিয়া তোমাৰ জিভাৰ পৰা কি পৰে, তেতিয়া আমি যদি তেনেকুৱা যদি কৈ দিওঁ তেতিয়া মানে সি বুজি পাব, অ' মানে চেলাই বা মানে জিভাৰ পানী। একশ্যন কেন স্পিক লাউডাৰ দেন ৱৰ্ডছ। আমি যেতিয়া একশ্যন কৰি দেখাম সি মানে শব্দতকৈ বেছি ভালকৈ কথাবোৰ বুজি পাব। যেনিবা এটা ঠাণ্ডা শব্দটো যদি আমি তাক বুজাবলৈ গৈছোঁ, তেতিয়াহ'লে আমি বহুত ঠাণ্ডা মানে আমি কঁপি দেখুৱাম, তেতিয়া সিও বুজি পাই যাব, আচ্ছা তাৰমানে কোল্ড মানে হ'ল ঠাণ্ডা। এতিয়া কুৱেশ্যন কেনেকুৱা ধৰণৰ আহিব পাৰে চাওকচোন, এজ এ টিচাৰ হোৱাট কেন ইউ ডু টু ইম্প্ৰুভ ভোকাবুলাৰী ইন চিলড্ৰেন, ফ'ল' চাইল্ডছ লিড, ৰিপিটিশ্যন অফ ৱৰ্ডছ, বম্বাৰ্ডিং অফ ৱৰ্ডছ টু বি ডান, ইউজ একশ্যন গেষ্টচাৰ এণ্ড ফেচিয়েল এক্সপ্ৰেশ্যন টু মেক হিম আণ্ডাৰষ্টেণ্ড। ইয়াতে অপশ্যন আছে 1, 2, 3, 2, 3, 4, 1, 2, 3, 4 আৰু 1, 2, 4। মই ইতিমধ্যে কৈ আছিলোঁ আপোনালোকক বম্বাৰ্ডিং অফ ৱৰ্ডছ কৰিব নালাগে, গতিকে 3 নম্বৰ অপশ্যনটো হ'ল ভুল, গতিকে আমাৰ এতিয়া শুদ্ধ হ'ব ডিটো, কাৰণ ইয়াত 3 নম্বৰ অপশ্যনটো নাই।
গতিকে এনেকুৱা প্ৰশ্ন আহিব পাৰে, এক এক নম্বৰ বা দুই নম্বৰ আহিব পাৰে, তাৰ কাৰণে এক নম্বৰ দুই নম্বৰো বহুত ডাঙৰ কথা এইটো পৰীক্ষাত। গতিকে হোপ ভিডিঅ'টো ভাল লাগিলে, আৰু ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ, বাই বাই।